রাজনীতি এক বাড়ি বরণীয় সাংস্কৃতিক শোভাযাত্রা। মুখাচাৰ্য চাৰামিয়ালে কৈ তই ই হেৰি কেনা আসাম পুনৰ বিশ্বনাথ অঞ্চলত না বিশ্বনাথ ডি চি অফিচ চামাংৰে মেৰা প্ৰজাপতি ঈশ্বৰীয় ব্ৰহ্মকুমাৰী বিশ্ববিদ্যালয় আৰু ন বিশ্ববিদ্যালয়ৰে ডিগ্ৰী উমৰ দহ হৈ না 25 বছৰ আৰু না 25 বছৰ হৈ এনে ৰূপালী জয়ন্তী কো পাতাও কাদা আৰু ন ৰূপালী জয়ন্তী অনুষ্ঠান আখাৰাৰে তেহিং কো নেলেনা আদি ঢেৰ জাতি জনগোষ্ঠীৰে হড়কো সেলেদ লেনা কালচার সংস্কৃতি এনেজ সেরিং ঢোল ঢাক টমাক তেই নোডে কোঞ্জলনা অসমিয়া নেপালি বড়ো কার্বি আদিবাসী সাঁওতাল জনগোষ্ঠী আর উড়িয়া এনেজ কোহা নোডে নেলেনা আদি তে আদি রাসকাগে বুঝেওনা আদি রাসকাগে কো নেলনা তেই নয় নোয়া টাউন রিয়া গোটা এরিয়া কো দাঁড়া আচুর কেনা দাঁড়া আচুর মুচাদ রে নোডে গেট ব্লো জখেজ বিশ্বনাথ জেলার ডিসি গমকে আর উঙ্কু ব্রহ্মকুমারী রেন লাটুই যাহাই দিদি হেকা উনকিন তাকিন নয় ফিতাকিন গেদ কেদা ফিতে গেদ কাতে নয় ওড়া ভিতরে ওড়া ভিতরে তেহিং কো নেলনা আইমা রকম চিতর মেনা মূর্তি কো বেনাও কাদ কোয়া আর মূর্তি দো নয় ইয়েতে কো বেনাও কাদ কোয়া যেমন নয় নঙ্কা নয় নঙ্কা আদি আওধান তাহেন জরুরা আদি মজ তাহেন জরুরা আদি লেকাতে আর নুকু কো লৈকা লেকাতে যে নিজেরা হড়মরগে যদি পবিত্র বাং হেজ লেনখান তো ভারত দো বাং পবিত্র আসে ভারত দিশম দো বাং লাহা আর ওনা ইয়েতে তেহি নোডে আদি তে আদি জাতি জনগোষ্ঠী হেজ কানা কো আর কো নেলেনা আর নিত দো বিগড়ি থাম খাইগে নয় সাফা লাগে হেকো জাওরাও কানা তেহি আসাম পকাসেন সনাম নেলে কো নেলে চে পে আর নয় তেহি কো কুলি কা নয় বিষয়তে তেহি চে মেন্দা নুকো টে কো আপনি আসাম পকাসেন সনাম নেলে কো আজম পে আর নেলে চে মুহূর্তত আপনি কি কব ইয়াত দেখিলো আমি এনেকা প্রোগ্রাম আগে পিছিয়ে হওয়া নাছিলে আপনাদের আজি প্রোগ্রাম করলে কি কব এই মুহূর্তত প্রথমতে সকলে ওম শান্তি নমস্কার সমূহ বিশ্বনাথ চাৰিআলি ৰাইজক মই আগন্তুক শাৰদীয় পূজাৰ শুভেচ্ছা জনাইছোঁ। আৰু আমাৰ যিটো ইয়াত থকা প্ৰজাপিতা ঈশ্বৰীয় বিশ্ববিদ্যালয় এই অনুষ্ঠানটি পতা আমাৰ 25 বছৰ হৈ গ'ল, সেইকাৰণে আমি চিলভাৰ জুবলি বা যিটো ৰূপালী মহোৎসৱ হিচাপে পালন কৰি আছোঁ এইটো আমি 10 দিনীয়াকৈ পাতিছোঁ। আজিৰ পৰা আৰম্ভ হৈছে আমাৰ প্ৰচেছন এটা অলৰেডি হৈ গ'ল, অলৰেডি আপোনালোকে দেখিছে চবে। আৰু এই প্ৰগ্ৰামটো আজিৰ পৰা আপোনাৰ 4 অক্টোবৰলৈকে চলিব, বিভিন্ন প্ৰগ্ৰামত চলিব। আৰু ইয়াত আমাৰ অসমৰ বিভিন্ন ঠাইৰ পৰা প্ৰায় 500মান প্ৰতিনিধি আহিছিল, প্ৰতিনিধি বুলিয়ে ৰাইজে জানে, আমি মানে সমৰ্পিত বেহেন বা ভাই বুলি কওঁ, ৰাইজে প্ৰতিনিধি বুলিয়ে জানে, বিভিন্ন ঠাইৰ পৰা আহিছে। তাৰ উপৰিও আমাৰ যিটো হেডকোৱাৰ্টাৰ মাউণ্ট আবু তাৰ পৰাও 10জনমান অতি চিনিয়ৰ সন্মানীয় বেহেন আৰু ভাইও আহিছে। তেওঁলোকে বেছিদিন নাথাকে, 3-4 দিন থাকিব, বিভিন্ন প্ৰগ্ৰাম পাতিব। আৰু আমাৰ যিবিলাক বেহেনজি বিভিন্ন জেগাৰ পৰা আহিছে তেওঁলোকে 2 দিনমান থাকি তেওঁলোকে নিজৰ নিজৰ চেণ্টাৰলৈকে যাব। কিন্তু এই প্ৰগ্ৰামটো আমাৰ 4 অক্টোবৰলৈকে চলি থাকিব, গতিকে সমূহ ৰাইজ আহক, ইয়াৰ পৰা মানে যিটো বেনিফিটটো লওক। ইয়াৰ গোটেই বিশ্ববিদ্যালয়ৰ মূল যিটো উদ্দেশ্য সেইটো হৈছে কি, স্বপৰিৱৰ্তন দ্বাৰা বিশ্ব পৰিৱৰ্তন, অৰ্থাৎ আপুনি নিজক পৰিৱৰ্তন কৰি লওক, নিজৰ যিবিলাক দোষ গুণ আছে সেইখিনি আপুনি এনালাইচিছ কৰি লওক। স্বদৰ্শনকাৰী চক্ৰ বুলি কয়, আমি অৰ্থাৎ নিজৰ কি দোষ গুণ আছে সেইখিনি চাই লওক, সেইখিনি শুধৰাই লওক, নিজেও শুধৰাওক, তেতিয়া সমাজখন নিজে নিজে ভাল। সেইটোৱে মূল কথা, সেইখিনি আমাৰ অকণমান জনাবৰ কাৰণে আমি এইটো অলপ মেলা যাব পাতিছোঁ, যাতে চব আহে উপকৃত। ये जो समारोह है।
साथ साथ यहाँ एक मेला भी लगा हुआ है जिनका नाम है अमृत मंथन महोत्सव मेला। तो इस मेला में हमारे युग में हम इतिहास में आगे कैसे थे, अभी हमारे चरित्र कैसे भ्रष्ट हो गए, फिर हम इसको राज्यों के माध्यम से कैसे हम श्रेष्ठ बन सकते हैं। इस अवसर पर यह एक सुंदर मेला लगा हुआ है जिसका अंतिम प्रचरण में दिखाया है कि एक कुंभकर्ण जो कुंभकर्ण सो रहा है उसको जगाना, जो हम सब ने शास्त्रों में सुना, लेकिन वास्तव में वो कुंभकर्ण कौन है, हमारे अंदर जो ईर्ष्या लोभ मोह अहंकार के ग्रस्त होंगे, आज जो हम गलत काम करते हैं, यानी हम सब कुंभकर्ण के नींद में सोए हुए हैं, तो इन सब को त्यागना जो राजयोग मेडिटेशन सिखाता है, तो उसको हम दुनिया को प्रचार करना चाहते हैं कि राजयोग माध्यम से अज्ञान की अंधता को खत्म करो और अंदर के कुंभकर्ण सोया हुआ कुंभकर्ण को जगाओ। तो ये सारे यहाँ पे जो दिए गए हैं स्टोन लगाए गए या बहुत सारे युग के बारे में, हमारे श्रेष्ठ जीवन बनाने के बारे में बहुत सारा यहाँ बढ़िया से बढ़िया मेला सजाया हुआ है। तो इस अवसर पर हम पूरे इस विश्वनाथ चारणी के जितने भी हमारे आत्मा भाई बंधु है सबको हम आमंत्रित करना चाहते हैं कि आइए अपना जीवन श्रेष्ठ बनाइए। इस उद्देश्य को लेके अगले आज से आज जो 25 सितंबर से अगले 4 अक्टूबर तक इस मेला का यहाँ पे चलता रहेगा, सब लोग आकर अपना जीवन श्रेष्ठ बना सकेंगे। इस अवसर के लिए यहाँ सब आज के दिन जो 25 साल पूर्ति का जो यहाँ पे समारोह रखा गया उस सबके लिए सब इकट्ठे हुए हैं। आप लोग निमंत्रण है, आप जो भी सुन रहे हैं आप सभी भी इस राज्यों की शिक्षा से अपने जीवन श्रेष्ठ बनाइए। यही গোষ্ঠীৰ কালচাৰবিলাক মানে প্ৰদৰ্শন কৰিব লাগে। তো আমি মানে মানে চিঠিখন পাই পেলাই খুবেই আনন্দিত হ'লোঁ যে আমাৰ বিশ্বনাথ জিলাৰ বিশ্বনাথ ডিষ্ট্ৰিক্টৰ টাউনৰ নিচিনা জেগাত আমি যদি আমাৰ আদিবাসী জনগোষ্ঠীৰ যদি আমাৰ মানে কলা প্ৰদৰ্শনখিনি আমাৰ কালচাৰখিনি যদি আমি মানে দেখাব পাৰোঁ, তো আমাৰ কাৰণে বহুত গৌৰৱৰ কথা। আৰু বিশেষকৈ আজি আদিবাসী হিচাপে আমি ক'বলৈ গ'লে যেনেকৈ ৰাষ্ট্ৰপতি আদিবাসী হ'ল, যেনেকৈ আমাৰ এই আদিবাসী স্বীকৃতি দিলে, তো সেইটো চাই পেলাই আজি যি এই নিমন্ত্ৰণ এই মানে পবিত্ৰ অনুষ্ঠানত আমি আহি পেলাই চাইছোঁ ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে, যেনেকৈ বড়ো জনগোষ্ঠী আছে, কাৰ্বি জনগোষ্ঠী আছে, নেপালী জনগোষ্ঠী আছে, লগতে অসমীয়া জনগোষ্ঠী আছে, তেনেকুৱা বিভিন্ন জনগোষ্ঠীবিলাক আছে। আৰু আমাক বহুত ভাল লাগিছে, আমিও এই বিভিন্ন জনগোষ্ঠীৰ মাজত আমি আদিবাসী জনগোষ্ঠী যে ইয়াত যে আমাক মানে আমন্ত্ৰিত কৰিছে তাৰ কাৰণে আমি খুবেই আনন্দিত। মানে আপোনালোকে একদম পূৰা সন্তুষ্ট, বহুত সন্তুষ্ট, কাৰণ আমি বিচাৰিছোঁ যে আমাৰ জনগোষ্ঠীটো অসম বুলি নহয়, ভাৰতবৰ্ষ বুলি নহয়, গোটেই বিশ্বত যাতে আমাৰ আদিবাসী জনগোষ্ঠী চিনি পাওক, আমাৰ কালচাৰ আমাৰ ইতিহাস তেওঁলোকে আমাক বুজক, সেইটো লৈ আমি খুব আনন্দিত। আমাক মানে এইটো কাৰণে আগন্তুক দিনতো যাতে আমাৰ এনেকুৱা প্ৰগ্ৰাম হ'লে আমাৰ আমি যাতে আকৌ মানে নিমন্ত্ৰণখিনি পালে আমি আমি একচেপ্ট কৰিম আৰু আহিবৰ কাৰণে আমি খুব মানে উৎসাহিত হ'ম বুলি আমি আশা কৰিছোঁ। যি ব্ৰহ্মকুমাৰী যি উৎসৱত আমাক মানে মঞ্চত আজি মাতিছে আমাক, আৰু আমি সকলোৱে আনন্দিত হৈ ওলাই আহিছোঁ আজি, আৰু সুখী হৈ ওলাই আহিছোঁ যিহেতু এনেকুৱা মঞ্চবিলাকত যদি আমাক মতা যায় তেতিয়া আমি বহুত আনন্দিত হ'ম বুলি আমি আশা কৰিছোঁ। আৰু যিহেতু মানে আমাৰ আদিবাসী সমাজক আগতে এনেকুৱা ডাঙৰ ডাঙৰ কিবা অনুষ্ঠানবিলাকত আমাক মতা নাছিলে, আৰু এতিয়া আমাক যিহেতু মাতিছে আৰু আমি অংশগ্ৰহণ কৰিব লাগে, আৰু সকলো ৰাইজৰ লগতো আমি আজি ধৰ সকলো নিজৰ নিজৰ মানে যি যি জনগোষ্ঠী আছে নিজৰ নিজৰ মানে সাজ পোছাক লৈ পেলাই নিজৰ কালচাৰ লৈ পেলাই তেখেতসকলে ওলাই আহিছে। আজি আমিও আদিবাসী নিজৰ কালচাৰটো লৈ পেলাই নিজৰ মাণ্ডল ঢল লৈ পেলাই নিজৰ যিটো মানে কাৰ্ডিনো এইবিলাক যিবিলাক আমাৰ মানে কলাকৃষ্টি যিবিলাক আছে সেইবিলাক আমি গোটেইখিনি লৈ পেলাই আজি ওলাই আহিছোঁ নাচ গান কৰি, খুব আনন্দিত আমি।